কেইদিনমানৰ আগতে অখিল গগৈয়ে কৈছিল যে প্ৰশান্ত কিশোৰে অখিল গগৈক কলিকতালৈ মাতি পঠিয়াইছিল আৰু প্ৰশান্ত কিশোৰে অখিল গগৈৰ লগত কথা পাতিছিল আৰু অসমৰ সম্ভাব্য এজন ভাল ৰাজনীতিবিদ হিচাপে অখিলক প্ৰক্ষেপ কৰিছিল প্ৰশান্ত কিশোৰে আৰু তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতিৰ দায়িত্বৰ অফাৰ দিছিল অখিল গগৈ কিন্তু অখিল গগৈ সেই অফাৰ অস্বীকাৰ কৰিলে কিন্তু এই মুহূৰ্ততে আজি এটা খবৰ আহিছে কেৱল অখিল গগৈকে নহয় প্ৰশান্ত কিশোৰে এবাৰ মাতি পঠিয়াইছে জাতীয় পৰিষদৰ নেতৃত্বকো আজি নতুন দিল্লীত কিছু সময়ৰ আগতে লুৰিণজ্যোতি গগৈ আৰু জগদীশ মিয়াৰ সৈতে প্ৰশান্ত কিশোৰৰ বৈঠক হৈছে পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ ওপৰত প্ৰশান্ত কিশোৰৰ সৈতে আলোচনা কৰিছে জাতীয় পৰিষদৰ নেতৃত্বই হয়তো প্ৰশান্ত কিশোৰে কালি লুৰিণজ্যোতি গগৈ বা জগদীশ ভূঞাকো ক'ব যে অসমৰ সাম্ভাব্য সঠিক সফল ৰাজনৈতিক দলটোৱে হ'ব অসম জাতীয় পৰিষদ আচলতে সকলোকে তেওঁ তেনেধৰণৰ বক্তব্য আগবঢ়াইছে এইবাৰ এজন ব্যক্তিৰ প্ৰসংগলৈ আহোঁ ৰৌনাকালী হাজৰিকা ডি আই জি ৰৌনাকালী হাজৰিকাক আজি আদালতত হাজিৰ কৰোৱা হয় ডি আই জি ৰৌনাকালী হাজৰিকাক আজি যিকেইজন আৰক্ষী বিষয়াই লৈ গৈছিল আটাইকেইজন তেওঁতকৈ তলতীয়া বিষয়া আছিল এইকেইজনৰ মাজত এছ পি পৰ্যায়ৰ বিষয়া নাছিল ডি এছ পি পৰ্যায়ৰ আছিল অথচ কেইদিনমানৰ আগলৈকে এওঁলোকে ৰৌনাকালী হাজৰিকাক ছাৰ ছাৰ বুলি সম্বোধন কৰিবলগীয়া হৈছিল আয়তকৈ অধিক সম্পত্তি আহৰণ কৰাৰ অভিযোগত ৰৌনাকালী হাজৰিকাক মুখ্যমন্ত্ৰী তদাৰকী বিষয়ে ভিজিলেন্সেৰে গ্ৰেপ্তাৰ কৰিছে আজি কোৰ্টলৈ লৈ যোৱা হয় আৰু আৰক্ষীয়ে 10 দিনৰ বাবে আৰক্ষীৰ জিম্মাত ৰৌনাকালী হাজৰিকাক বিচাৰে আৰু আদালতেও ৰৌনাকালী হাজৰিকাক 10 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে ৰৌনাকালী হাজৰিকাক আজি লৈ যোৱাৰ পিছত এই সম্পৰ্কত বিভিন্নজনৰ ভাষ্য আছিল এই ধৰণৰ যে সুধিছিলোঁ যে অধিবক্তাই কি কয় বা আৰক্ষী বিষয়াই কি কয় তেওঁলোকৰ ভাষ্য আছিল এই ধৰণৰ আমি এই অনাৰেবল কোৰ্টত মানে প্ৰেৰাই দিছোঁ 10 ডেজ কাষ্টডি লাগে আৰু অনাৰেবল কোৰ্টে আমাক 10 ডেজ কাষ্টডি দিছে গতিকে ফাৰ্ডাৰ হা চাওক যোৱাকালি আমাৰ এছ পি মেডামে যিখিনি আপোনাক ক'লে এই মুহূৰ্তত আমি সেইখিনিয়ে পাইছোঁ আনুষংগিক আমাৰ যিখিনি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আছে আমাক তেখেতক সোধপোছ কৰিব লাগিব এতিয়া আমি সেইখিনি কৰি থাকিমে সেইখিনি আমি এতিয়াৰ পৰা আৰম্ভ কৰিম কিন্তু আমাৰ এটাই ভাল হ'ল যে অনাৰেবল কোৰ্টক আমি যিটো প্ৰেয়াৰ দিছিলোঁ সেই প্ৰেয়াৰটোকে অনাৰেবল কোৰ্টে মানি লৈছে আমাক 10 ডেজেই দিছে গতিকে এতিয়া আমি নতুনকৈ সোধপোছ কৰিম নতুন নতুন তথ্য আমি আহৰণ কৰিম আৰু পৰ্যায়ক্ৰমে আপোনালোকক গোটেইখিনি জনাই থাকিম এই আজি এতিয়াৰ পৰাতো কৰিব কৰিছে এতিয়া কৰিছে চাওক সেই সংক্ৰান্তত আমি ক'ব নোৱাৰিম আমি আমাৰ কেছটোৰ বিষয়ে যি ক'ব লাগে আমি ক'ব পাৰিম লোকৰ কেছৰ বিষয়েতো অলপ অসুবিধা হ'ব ক'বলৈ গতিকে 10 ডেজ আমি পাইছোঁ অনাৰেবল কোৰ্টে আমাক দিছে এই 10 ডেজত আমি যিখিনি তেখেতৰ পৰা তথ্য আমি পাম পৰ্যায়ক্ৰমে জনাই থকা হ'ব যিখিনি কৰ্পৰেশ্যন বিচাৰিছিল পোৱা নাই সেইকাৰণে তেওঁলোকে 10 দিনৰ ৰিমাণ্ড বিচাৰিছিল কোৰ্টে এতিয়া মঞ্জুৰ কৰিলে তেওঁলোকক কিন্তু যিহেতু স্বাস্থ্য খুব এটা ভাল নহয় সেইকাৰণে স্বাস্থ্য পৰীক্ষা কৰি সুপ্ৰিম কোৰ্টৰ ডাইৰেকশ্যন মতে সেইমতে পৰীক্ষা কৰি তেওঁক ৰিমাণ্ডত দিছে কিন্তু তেওঁক বেইল পিটিশ্যন দিছিলোঁ আমাৰ 16 তাৰিখে বেইল পিটিশ্যন হিয়াৰিঙৰ কাৰণে ৰাখিছে সেইটো 16 তাৰিখে বেইল পিটিশ্যন হিয়াৰিঙৰ কাৰণে ৰাখিছে এইটো বেলেগ বেলেগ এইটো চাব লাগিব এইটো একাউণ্টৰ ষ্টেটমেণ্টত চাব লাগিব এছ পিয়ে কোৱা মতে মোৰ দেন 3 কৰোৰ এতিয়া টোটেল ইনভলভমেণ্ট কিমান আছে এইটো কোৱাটো টান হ'ব কিন্তু কথাটো হৈছে তেনেকুৱা কোৱাত কি একাউণ্ট আছে 10 লাখৰ পৰা 5 লাখৰ পৰা এইটো একাউণ্ট কম্পিউট কৰিলেহে গম পোৱা যাব সেইটো পটকৈ কোৱা টান হ'ব তেওঁৰ ইনকাম কি হয় এইটো কুৱেশ্যন অফ ইনভেষ্টিগেশ্যন এতিয়া ইনিচিয়েল ষ্টেজ আছে এতিয়া তাকো অপৰচুনিটি দিয়া হ'ব তেওঁ যি ৰিপ্লাই দিয়ে সেই আল্টিমেটলি কেছটো প্ৰচিড কৰিব ডি আই জি ৰৌনাকালী হাজৰিকাৰ সম্পত্তি কিমান আছিল এই বিষয়ে প্ৰশ্ন কৰা হৈছিল মুখ্যমন্ত্ৰীৰ ভিজিলেন্স চেলৰ এছ পি ৰজি কলিতাক ৰজি কলিতাৰ ভাষ্য আছিল এনেধৰণৰ পৰিমাণ এতিয়া 4টা প্ৰপাৰ্টি তেখেতে দেখাইছে 4টা প্ৰপাৰ্টিৰ এতিয়া ভেলুৱেশ্যনটোতো গভমেণ্ট ভেলু বহুত কম সেইটো আমি পিছত গভমেণ্ট ৰেজিষ্টাৰ্ড ভেলুৱাৰেদি আমি আকৌ এছেছ কৰাই ল'ম আৰু বাকীখিনি ইনভেষ্টিগেশ্যনত দেখা যাব সেইটো আমি মানে হেৰি নকৰোঁ কণ্টেষ্ট নকৰোঁ যিহেতু গভমেণ্ট ভেলু গভমেণ্টে নিৰ্ধাৰিত কৰা ভেলু হয় কিন্তু যদি তাৰ গভমেণ্টৰ ভেলু নিৰ্ধাৰিত কৰি থোৱা ভেলুতকৈ যদি কম দেখুৱাইছে
তেতিয়া হলে আমি সেখিনি সেই এংগলটো আমি পিছত ইনভেষ্টিগেট কৰো তাংখটো মই আপোনালোকক কৈছোঁ ক্যালকুলেশন কৰি আমি পাইছো 164.80% ডিসপ্রপোর্শনেট পাইছো তেখেতৰ ফ্রম দ্য নোন সোর্সেস অফ হিজ ইনকাম অবভিয়াসলি গভর্নমেন্ট সার্ভেন্ট এজনে যেতিয়া মানে সম্পত্তিখিনি মানে ইনকামৰকে বেছি হয় তো আপোনালোকে নিজেই বুঝিব আৰু কেনেকে আহরণ কৰিছে দৰ্শকক জ্ঞাতার্থে জনাব বিচাৰিছোঁ আচলতে ৰুণাকালী হাজৰিকাৰ আটাইতকৈ ভয়ানক কি তথ্য ভিজিলেন্সৰ হাতলৈ আহিছে ভিজিলেন্সৰ হাতলৈ অহা আটাইতকৈ ডাঙৰ তথ্যটো এইটো যে ৰুণাকালী হাজৰিকাৰ ছোৱালীয়ে ছুইজাৰলেণ্ডৰ জেনেভাত শিক্ষা পঢ়ি আছে ছোৱালীজনীৰ একাউণ্টলৈ ৰুণাকালী হাজৰিকাৰ হৈ এজন মানুহে টকা দিয়াৰ কথা আছিল 30 লাখ নে টকা এটা পঠিয়াইছিল ছোৱালীজনীৰ একাউণ্টলৈ আৰক্ষীয়ে ৰুণাকালী হাজৰিকাই হয়তো নিৰ্দিষ্ট ব্যক্তিজনক এই টকাটো প্ৰেৰণ কৰিবলৈ দিছিল কিন্তু সেই ব্যক্তিজনে অতি সুচতুৰভাৱে সেই টকাটো নিজৰ একাউণ্টছৰ পৰা ৰুণাকালী হাজৰিকাৰ জীয়েকলৈ প্ৰেৰণ কৰাৰ পৰিৱৰ্তে APDCLৰ শক্তিখণ্ডৰ বিভাগটোৰ মাষ্টাৰ ৰোলত কাম কৰা এজন কৰ্মচাৰীৰ হাতত সেই টকাখিনি বেংকত ট্ৰেন্সফাৰ কৰে অৰ্থাৎ জেনেভাস্থিত জীয়েকৰ একাউণ্টছলৈ যি টকা গৈছিল মাষ্টাৰ ৰোলৰ এজন কৰ্মচাৰীৰ পৰা টকা গৈছিল লগে লগে সমগ্ৰ বিষয়টো সন্দেহ হয় যে এই টকাখিনি মাষ্টাৰ ৰোলৰ কৰ্মচাৰীজনে কেনেকৈ দিলে ইয়াৰ পিছতেই সমগ্ৰ বিষয়টো পোহৰলৈ আহিছে আৰু এতিয়া এটাৰ পিছত এটাকৈ সম্পত্তি উদ্ধাৰ কৰা হৈছে বিশেষকৈ চিমলাত এখন তেওঁৰ বিশেষ ৰিজৰ্ট থকাৰ তথ্য উদ্ধাৰ কৰিছে আৰক্ষী বাহিনীয়ে